গণেশ পূজাতে বিতর্কত আহিছিল এগৰাকী মহিলা। আলিগড়ৰ মহিলাগৰাকীৰ নাম ৰুবি খান। গণেশ পূজাত গণপতি বাবাৰ মূৰ্তি নিজ গৃহলৈ আনি মৌলানা সমাজৰ ৰূপত পৰিছিল ৰুবি খান। পিছে আসিফ আৰু ৰুবিয়ে বাৰুৱাই কৰা নাছিল কাট্টাৰ মুছলমানসকলৰ সতৰ্কবাণী। আলিগড়ৰ এই ঘৰখনত চলিছিল গণেশ পূজা আৰু সম্পূৰ্ণ বৈদিক ৰীতিৰে ৰুবি আৰু তেওঁৰ স্বামী আসিফ খানে বিসৰ্জন দিছিল বাবা গণেশক। এই বিতৰ্ক মাৰ নৌচাওঁতে এবাৰ মা দুৰ্গাৰ প্ৰতিমা লৈ আহিল ঘৰলৈ। নদিনৰ বাবে মহিষ মৰ্দিনীৰ পূজা অৰ্চনা চলিব ৰুবি খানৰ গৃহত। সোমবাৰৰ পৰা ৰুবিয়ে ৰাখিছে নৱৰাত্ৰিৰ ব্ৰত। মুছলমানৰ গৃহত উচ্চাৰিত হৈছে বৈদিক মন্ত্ৰ। এইবাৰো মৌলানাৰ ক্ষোভত ৰুবিৰ পৰিয়াল, কিন্তু এইবোৰ একোৱেই টলাব পৰা নাই বিজেপি নেত্ৰীগৰাকীক। তেওঁৰ মতে ৰমজানৰ যেনেদৰে ৰোজা ৰাখো তেনেদৰে নৱৰাত্ৰিৰ ব্ৰত পালন কৰিছো। ঈশ্বৰ একেজনেই। मैं एकता का संदेश देना चाहती हूँ बार बार। अगर जो लोग नहीं समझना चाहते हैं वो समझ जाए इस बात को कि एकता रहने का संदेश है। हिंदू मुस्लिम कोई भेदभाव ना रहे। मैं तो दुआएं कर सकती हूँ और पूजा में भी माता रानी से भी प्रार्थना की है कि सारी बुद्धि दे दे, बुद्धिमान बनाए इन मौलानाओं को, इनको दिमाग दे ऊपर वाला। যি সময়ত সমাজত সাম্প্ৰদায়িক চিন্তাই গা কৰি উঠিছে, চিনাকি জনেই অচিনাকিৰ দৰে হৈ উঠিছে, অবিশ্বাস আৰু অসূয়াৰ মাজেৰে সমাজ গতি কৰিছে, সেই সময়ত ৰুবি আৰু তেওঁৰ স্বামী আসিফ খানৰ নৱৰাত্ৰি পালনে সমাজলৈ দিবনে শান্তিৰ বাৰ্তা, ভাঙোনমুখী সমাজৰ সম্প্ৰীতিত যোগাবনে অৰিহণা, আজিৰ দিনত এয়া যেন এক কোটি টকীয়া প্ৰশ্ন। নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।